নমস্কার। আন এক খবৰৰ সৈতে ষ্টুডিঅত মই ঋতু। নিশা দেৰগাঁৱত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা। কিয়নো আৰক্ষীৰ গুলীত এগৰাকী মহিলা আহত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু দেৰগাঁৱৰ কাকডুঙাৰ মাজকুচি কৈৱৰ্ত গাঁৱত সংঘটিত হৈছে এই ঘটনা। আমি জনাইছোঁ এই মুহূৰ্তত নিশা দেৰগাঁৱত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। আৰক্ষীৰ গুলীত এগৰাকী মহিলা আহত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু দেৰগাঁৱৰ কাকডুঙাৰ মাছকুচি কৈৱৰ্ত গাঁৱত সংঘটিত হৈছে এই ঘটনা। গুলিবিদ্ধ মহিলাগৰাকীৰ নাম বিবি দাস বুলি জানিবলৈ পোৱা গৈছে আৰু নিশা বিবি দাসৰ ঘৰলৈ আছামী বিচাৰি গৈছিল আৰক্ষীৰ দলে আৰু তাৰ পিছতে সংঘটিত হয় গুলীচালনাৰ ঘটনা। আৰু ৰাইজে স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে আৰক্ষীৰ বিৰুদ্ধে। আৰক্ষীৰ গুলীত আহত হৈছে এগৰাকী মহিলা, এইবুলি অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। আৰু গুলীবিদ্ধ মহিলাগৰাকীৰ নাম বিবি দাস। দেৰগাঁৱৰ সুমনি আৰক্ষী চকীৰ নেতৃত্বত চলিছিল এক অভিযান আৰু এই অভিযানতে আৰক্ষীৰ গুলীত আহত হয় এগৰাকী মহিলা আৰু সংকটজনক অৱস্থাত আছে এতিয়াও মহিলাগৰাকী। আৰু দেৰগাঁৱৰ সুমনি আৰক্ষী চকীৰ নেতৃত্বত চলিছিল এক অভিযান আৰু এই সন্দৰ্ভত আমাক সবিশেষ জনাব দেৰগাঁৱৰ পৰা দীপক হাজৰিকাই। এই মুহূৰ্তত মই দেৰগাঁৱৰ মাজুকুচি কৈৱৰ্ত গাঁৱত উপস্থিত আছো আৰু এইখন গাঁৱত যোৱা নিশা এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে। তিনিটাকৈ পৰিয়ালত আৰক্ষীৰ আক্ৰমণ সংঘটিত হৈছে বুলি ক'ব লাগিব। এটা ভয়ংকৰ অভিযোগ উত্থাপিত হৈছে আৰক্ষীৰ বিৰুদ্ধে আৰু বিশেষ এগৰাকী মই বৃদ্ধা মহিলাক এই মুহূৰ্তত মই ঈশানীজৰ দৰ্শকক দেখুৱাইছোঁ। এইগৰাকী মহিলা আহত হৈছে, গুৰুতৰভাৱে আহত হৈছে আৰক্ষীৰ গুলীত। এইগৰাকী বৃদ্ধা মহিলা বিবি দাস নামৰ এগৰাকী মহিলা এই মুহূৰ্তত আমি ঈশানীজৰ দৰ্শকক দেখুৱাই আছোঁ। এইগৰাকী মহিলাৰ পিঠিত দুটাকৈ গুলী লাগিছে। নিশাৰ ভাগত আৰক্ষীয়ে গুলী চালনা কৰিছে এইখন গাঁৱত আৰু সেই গুলীত গুৰুতৰভাৱে আহত হৈছে এগৰাকী বৃদ্ধা। আৰু এই মুহূৰ্তত আচলতে এক দুৰৱস্থা, এই পিছফালৰ এখন চোতালত তেওঁ পৰি আছে এইগৰাকী আইতা। অতি এটা শোচনীয় অৱস্থা। কি হৈছিলে গোটেই ঘটনাটো মই দেখুৱাম। মই গোটেই ঘটনা আপোনাৰ ওচৰলৈ আহিছোঁ। যোৱা নিশা কিমান সময়ত আহিছিলে পুলিচ, কিমান সময়ত আহিছিলে? আহিছিলে, আহি পেলাই কি কৰিছে? আহি পিনে আমাৰ ঘৰত বংশী দাসৰ ঘৰত সোমালে। তাৰপৰা আহি আমাৰ ঘৰত সোমাই মতাবোৰ কলৈ গ'ল, সুধিলে দম দি মানুহ বিচাৰি আহিছিলে। বিচাৰিছে, আমি গ'ল বোলো মতা মানুহবোৰ না, কালিলে 10টা বজাত থানালৈ যাবলৈ কবি, নহবা তহঁতৰ বৌক ধৰি লৈ যামহি, নহবা গুলিয়াম, নহবা ধৰি পঠিয়াই দিবি, নোযোৱা এই তেনেকে কৈ মেলি অকমান দেৰি থাকিলে ইফালৰ পৰা ল'ৰা দুটা আহিলে। ল'ৰা দুটা আহিলে, খেদি আনিলে, খেদি আনিলে সিহঁতি ল'ৰা দুটাই বাঁহনি ফালে লৰ মাৰিলে। অকমান দেৰি ৰৈয়ে ফটাফট তাৰমানে হেৰি ফুটাইছে, গুলি ফুটাইছে। গুলি ফুটালে বুঢ়ীজনী সিহঁতৰ সেইখিনিতে শুই থাকে। বুঢ়ীয়ে কি হৈছে বুলি ওলাই আহিলে, ওলাই আহিলত বুঢ়ীজনী গাত গুলি লাগিছে, গুলি লাগিছে। বুঢ়ীজনী আহি পিনে আমাৰ দুৱাৰমুখত পৰি গ'ল। আমি আকৌ সুধিবলৈ গ'লোঁ, ছাৰ কিহৰ কাৰণেনো কি হৈছে, কিহৰ কাৰণেনো এই বুঢ়ীজনী গাত গুলি লাগিলে, কি কাৰণে বিচাৰিছে সুধিছোঁ। বোলে হ'ব, মনে মনে থাক বোলে, কৈ বন্ধুকৰ গাত দিয়ে বোলে খুন্দিয়াই দিম এনেকৈ বুলি কৈ আমাক খেদি দিছে। তেতিয়া সুমনি থানা অ'চিয়ে গৈ থানা হেৰিয়া পদূলি মুখলৈ গৈ এই দেৰগাঁও থানালৈ ফোন কৰিছে, ইমিডিয়েট পঠিয়াই দিয়ক বোলে আমাৰ বেটেলিয়ান বোলে এই আমাক বোলে বেৰি ধৰিছে, কাটি পেলাই মাৰিবলৈ ধৰিছে বোলে, তেনেকৈ বুলি কৈ পঠিয়াই দিয়ক বুলি কৈছোঁ। তেতিয়া মানুহ কোনো নাই, জনশূন্য হৈ আছে। তাৰপৰা আহিলেই আৰু, আহি পিনে আমি অহা দেখি ভয় কৰি ভিতৰলৈ সোমাই আহিছোঁ। আহি পিনে একদম ৰৈ থকাই নাই, আহি এটাই আহি পেলাই মোক চুলি কোচাত ধৰিছে, ধৰি টেটুটোত ধৰি বেৰত আওঁজুৱাই দিছে। দেৰগাঁও থানা, সুমনি পুলিচ নহয় দেই, দেৰগাঁও থানা। আহি পিনে আকৌ এনেকৈ ভৰিটোৱে গু মাৰি দিছে, মোক কলাফুলত পৰিছে ছাৰ। তাৰপিছত এই বোৱাৰীজনীক এই পিষ্টলটো গুলি মুখৰ আগত দিছে, ছোৱালীজনীক ফাট ফাট চিঞৰিছে, মোক মৰা দেখি মাককো মাৰিবলৈ ধৰা। তেতিয়াও একো কোৱা নাই, কিহে পিটিছে, চুলি মোক টেটুত হাতে ধৰিলে, এবাৰ বন্দুকটোৱে কপালত ইয়াত লগাই দিছে, এবাৰ ভৰিয়ে গু মাৰিছে, বন্দুকৰ গাড়ীয়ে মাৰিছে নেকি, গাড়ীয়ে নাম আৰু মোক এই নবখে মাৰিছে ন। তাৰপিছত সেয়া কৰাৰ পাছত আৰু আমি আৰু ভয়ত গোটেইবোৰ কপি আছো, ভিতৰলৈ সোমাই আহি আৰু এগালমান আহি আৰু এফালৰ পৰা বস্তু ভাঙি গৈছে। মানুহ এই গডেজটো ভাঙিছে, ফিউজটো মই বন্ধন গোটলৈ লৈছো, ধাৰ মৰাই নাই, সেইটো ভাঙিছে।
তারপর মো আল্লাহটা ভাঙিছে দরজাখন ভাঙিছে লেটিনটো চকাই দিছিলে তাতে পয়সা কেনকান লৈ পিনে সেইটো বনালো সেইটো ভাঙি থৈ গৈছে আৰু এই মহিলাগৰাকী যে বিধায়কগৰাকীক গুলিয়ালে তাৰপিছত তেওঁলোকে নিজে লৈ গৈছে চিকিৎসা কৰিবলৈ তাৰপিছত আৰু বহুত দেৰি পাছত আৰু এইবিলাক মানুহবোৰ হেৰি হোৱাৰ পাছত আৰু টেম্পলাকে নিজে আহিছে 12টা বাজিছে তেতিয়া আকৌ আহিছে আহি পিনে ক'লে আইতাক এই আমিয়ে হস্পিটেললৈ লৈ যাওঁ আপোনালোক কোনোবা এজন ওলক তেতিয়া ভি ডি পি গোলাপ দাস ওলালে মই গ'লোঁ গৈ দেৰগাঁৱলৈ নিলোঁ দেৰগাঁৱত লিখা পৰা কৰিলে বুজনী চালে এই হেৰিয়ালে লৈ গ'ল গোলাঘাটলৈ নিলে গোলাঘাটত চালে চাই এইটো গোলাঘাটত কৰিব নোৱাৰোঁ বোলে আমি আপোনালোকক যোৰহাটলৈ লৈ যাওক এইটো কেছ আমি নোৱাৰিম বুলি ক'লে যোৰহাটলৈ নিলোঁ যোৰহাটতে এয়া ট্ৰিটমেণ্ট কৰি পিনে ৰাতিপুৱা আনি ছাৰে ঘৰত মোকো নুমাইছে বুজনীকো নুমাইছে নাই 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 আমাৰ ভি ডি বিহে গৈছে এজন নিশ্চিতভাৱে আচলতে যেতিয়া অভিযান চলাইছিলে কোনো আছামী বিচাৰি আহিছিলে এইখন গাঁৱলৈ আৰক্ষীয়ে কোনো ধৰণৰ মহিলা পুলিচ তেওঁলোকৰ লগত নাছিলে কিন্তু মহিলা পুলিচ নথকাকৈয়ে পুৰুষ আৰক্ষী এইসকল মহিলাৰ ওপৰত নিৰ্যাতন চলোৱাৰ ভয়ংকৰ অভিযোগ উঠিছে কেইবাগৰাকীও মহিলাক আৰক্ষীয়ে আক্ৰমণ চলোৱাৰ অভিযোগ উঠিছে মই আকৌ এবাৰ যদি দেখুৱাইছোঁ এগৰাকী বৃদ্ধা এই মুহূৰ্তত এখন চোতালত পৰি আছে তেওঁৰ শৰীৰত দুটাকৈ গুলী লাগিছে আৰু সেই দুটাকৈ গুলী লগাৰ পিছত শেষৰ ভাগলৈ মাজনিশা আৰক্ষীয়ে নিজেই সেইগৰাকী মহিলাক উঠাই নি যোৰহাটত চিকিৎসা কৰি পেলাই তেওঁক ৰাতিপুৱা ঘৰত থৈ গৈছে অতি এটা ডাঙৰ ঘটনা আৰু আৰক্ষীৰ বিৰুদ্ধে দেৰগাঁৱৰ মাজুকুছিৰ এখন গাঁৱৰ পৰা এই ভয়ংকৰ অভিযোগ উত্থাপন হৈছে।